বাপেক চাই পুতেক চাৰি দশকৰ পূৰ্বৰ পিতৃৰ পথকে অনুসৰণ কৰিছে কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোই। এসময়ৰ কানাডাৰ প্ৰধানমন্ত্ৰী তথা জাষ্টিন ট্ৰুডোৰ পিতৃ পিয়েৰ ট্ৰুডোৰ দৰে ভাৰতৰে সতৰুশালী বিপদত পৰিবলৈ ওলাইছে জাষ্টিন ট্ৰুডোক। হয়, জাষ্টিন ট্ৰুডোৰ কৰ্মকাণ্ডই মনত পেলাইছে প্ৰায় চাৰি দশক পূৰ্বৰ কথা। আজি যিদৰে জাষ্টিন ট্ৰুডোৱে ভাৰত বিৰোধী খালিস্তানীৰ উগ্ৰপন্থীক প্ৰশ্ৰয় দিছে, একেদৰে চাৰি দশক পূৰ্বে জাষ্টিন ট্ৰুডোৰ পিতৃ পিয়েৰ ট্ৰুডোৱেও খালিস্তানী উগ্ৰপন্থীক আশ্ৰয় দিছিল। আজি নিজৰ হত্যাকাণ্ডক লৈ জাষ্টিন ট্ৰুডোৱে নতুন দিল্লীলৈ অভিযোগৰ আঙুলি উঠোৱাৰ দৰেই 1980ৰ দশকত খালিস্তানী সন্ত্ৰাসবাদী তলবিন্দৰ সিং পাৰমাৰক লৈ ভাৰতক বিপদত পেলাইছিল জাষ্টিন ট্ৰুডোৰ পিতৃ পিয়েৰ ট্ৰুডোৱে। খালিস্তানী সংগঠন বব্বৰ খালছাৰ নেতা আছিল তলবিন্দৰ সিং পাৰমাৰ। কেইবাটাও হত্যা তথা বিস্ফোৰণৰ ঘটনাত জড়িত পাৰমাৰ আছিল ভাৰতৰ মোষ্ট ৱান্টেড সন্ত্ৰাসবাদী। 1980 চনত কানাডাত থকা পাৰমাৰক প্ৰত্যাপন কৰিবলৈ কানাডাৰ চৰকাৰক আহ্বান জনাইছিল ভাৰত চৰকাৰে। কিন্তু জাষ্টিন ট্ৰুডোৰ পিতৃ পিয়েৰ ট্ৰুডোৱে ভাৰত চৰকাৰৰ আহ্বানক কেৰেত নকৰিলে। বিপৰীতে ভাৰতে কমনৱেলথৰ মুৰব্বীক হেড অৱ ষ্টেট বুলি নমনাৰ কাৰণেই পাৰমাৰৰ কেছ ক্লজ বুলি জনাই দিয়ে পিয়েৰ ট্ৰুডো নেতৃত্বাধীন কানাডা চৰকাৰে। ইয়াৰ পিছতেই 1925 চনত এয়াৰ ইণ্ডিয়াৰ বিমানত বিস্ফোৰণ ঘটাই 329 জন লোকক হত্যা কৰে খালিস্তানী নেতা তলবিন্দৰ সিং পাৰমাৰে। কানাডাৰ পৰা ভাৰতলৈ আহিবলগীয়া বিমানখনত নিহতসকলৰ ভিতৰত আছিল 268গৰাকী কানাডিয়ান নাগৰিক। 1982ৰ এই জেল পুনৰাবৃত্তি ঘটিছে 2023ত। পিতৃ পিয়েৰ ট্ৰুডোৰ পদাংক অনুকৰণ কৰিয়েই জাষ্টিন ট্ৰুডোৱে খালিস্তানী সন্ত্ৰাসবাদীক লৈ ভাৰতক বিপদত পেলোৱাৰ চেষ্টা কৰিছে। ইয়াৰ পৰিণতি কি হ'ব সেয়া সময়ে ক'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।